নমস্কাৰ মই তেজস্বী হৰিদাস আৰু আপোনালোকে চাই আছে মোৰ চেনেল আসাম গাইড প্ৰ আজি আপোনালোকৰ বাবে লৈ আহিছো এটা বহুত ইউজফুল ভিডিঅ' য'ত আপোনালোকে চাবলৈ পাব উইন্ডোজ 10 এটা সফটৱেৰ আছে ইয়ৰফোন বুলি এই সফটৱেৰটোৰ দ্বাৰা আপোনাৰ ফোনটো কম্পিউটাৰৰ লগত কিদৰে কানেক্ট কৰিব তেনেহ'লে আহকচোন দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ ইয়ৰফোন সফটৱেৰটো ওপেন কৰিবৰ বাবে আপুনি প্ৰথমতে যাব লাগিব ষ্টাৰ্টত গৈ ইয়াতে এপছ বুলি যিটো অপশ্যন আছে তাত ক্লিক কৰিব তাত ক্লিক কৰাৰ পাছত তললৈ আহিলে আপোনালোকে ইয়াতে ইয়ৰফোন বুলি এটা অপশ্যন দেখিবলৈ পাব তাত এবাৰ ক্লিক কৰিব এই সফটৱেৰটো ওপেন কৰাৰ পিছতে আপোনালোকে আপোনালোকৰ ফোনত মই কাষতে মোৰ ফোনৰ স্ক্ৰীনখন দি দিছোঁ আপোনালোকৰ ফোনত এই ইয়ৰফোন সফটৱেৰটো প্লে ষ্টৰৰ পৰা ডাউনলোড কৰি ল'ব এনেদৰে মই ইয়াতে ডাউনলোড কৰি ৰাখিছোঁ আপোনালোকে ইয়াত ডাউনলোড কৰি ল'ব গতিকে মই প্ৰথমতে এইটো ওপেন কৰি দিছোঁ ওপেন কৰিলোঁ ইয়াৰ পিছতে ইয়াত প্ৰথম অপশ্যনটোৱে দিছে লিংক ইয়ৰ ফোন এণ্ড পিচি এতিয়া আমি কম্পিউটাৰ স্ক্ৰীনলৈ আহিছোঁ এতিয়া ইয়াত আপোনাৰ যিকোনো এটা অপশ্যন সিলেক্ট কৰিবলৈ দিছে হোৱাট কাইণ্ড অফ ফোন ডু ইউ হেভ আপোনাৰ কোনটো আছে এণ্ড্ৰইড আছে নে আইফোন আছে যদি আপোনাৰ আইফোন আছে তেন্তে আইফোনত ক্লিক কৰিব মোৰ এণ্ড্ৰইড গতিকে মই এণ্ড্ৰইডত ক্লিক কৰিছোঁ ক্লিক কৰাৰ পিছত ইয়াতে কণ্টিনিউ বুলি আছে কণ্টিনিউটোত ক্লিক কৰিব কণ্টিনিউত ক্লিক কৰাৰ পাছতে ইয়াত এটা অপশ্যন দিছে য়েছ আই ফিনিছড ইনষ্টলেশ্যন ইয়ৰফোন কম্পেনিয়ন এইটো অপশ্যন আপুনি অন কৰি দিব কৰাৰ পিছত অপেন কিউআৰ কোডটো অন কৰিব কৰি আপোনাৰ ফোনৰ স্ক্ৰীনখনত মই এতিয়া দেখাই দিছোঁ লিংক ইয়ৰ ফোন এণ্ড পিচি এই অপশ্যনটোত ক্লিক কৰিব এবাৰ ক্লিক কৰি কণ্টিনিউটোত ক্লিক কৰিব এলাউ ইয়াতে এটা আপুনি কিউআৰ কোড দেখা পাইছে এই কিউআৰ কোডটো ফোনটোৰ কেমেৰাটো ওচৰত লৈ গ'লে হ'ল ইয়াত দেখিছে আপোনালোকে অট'মেটিকলি কানেক্ট হৈ গৈছে তাৰপিছত ইয়াত কণ্টিনিউত ক্লিক কৰিব আৰু ইয়াত কম্পিউটাৰ ডাউনলোডত ক্লিক কৰিব ইয়াত এলাউ কৰিব তাৰপিছত আকৌ ইয়াত কণ্টিনিউটোত ক্লিক কৰি দিব আকৌ এলাউ অলপ সময় ল'ব পাৰে ইয়াত তাৰপিছত ডান বুলি টিপিব আহিছে ডানটোত টিপি দিব আকৌ ইয়াত এলাউ কৰিব আহিছে আপোনালোকে প্ৰয়োজন হ'লে এইখিনি পঢ়ি চাব পাৰে তাৰপিছত আমি আমাৰ কম্পিউটাৰ স্ক্ৰীনত আহিছোঁ ইয়াতে আপোনাক গেট ষ্টাৰ্টেড বুলি এটা অপশ্যন দিছে সেইটো ক্লিক কৰিব এবাৰ ইয়াতে য়েছ কৰিব ইয়াত আপোনালোকে আপোনালোকৰ প্ৰয়োজন অনুসাৰে অপশ্যনবিলাক চিলেক্ট কৰিব পাৰে ইয়াত আপোনাৰ চি মাই নটিফিকেশ্যনছ বুলি যিটো অপশ্যন আছে এইটোত যদি আপুনি ক্লিক কৰে তেতিয়াহ'লে আপোনাৰ গোটেই ফোনত অহা গোটেই নটিফিকেশ্যনসমূহ কম্পিউটাৰ স্ক্ৰীনত আপুনি দেখিবলৈ পাব এই ছফ্টৱেৰটো কেতিয়া ব্যৱহাৰ হয় আপোনালোকক মই কৈ দিছোঁ যদি আপোনালোকৰ লেপটপত কিবা কাম কৰি থাকে আপোনালোকে তেতিয়া যদি ফোনটো দূৰত থাকে আপোনালোকে ফোনৰ পৰা হটস্পট লৈ ইয়াত কাম কৰি থাকে তেতিয়া এই ইয়ৰফোন ছফ্টৱেৰটোৰ দ্বাৰা আপোনালোকৰ ফোনত যদি কিবা কোনোবাই ফোন কৰে বা মেছেজ পঠিয়ায় আপোনালোকে ফোনটো হাতত নোলোৱাকৈ কম্পিউটাৰৰ পৰাই ফোনটো ৰিচিভ কৰিব পাৰিব মেছেজসমূহ পঢ়ি চাব পাৰিব ফোনটো কৰাৰ আগতে আপুনি প্ৰথমতে ব্লুটুথৰ জৰিয়তে আপোনাৰ ফোন আৰু কম্পিউটাৰটো কানেক্ট কৰি ল'ব লাগিব তাৰ বাবে আপোনালোকে এই চুকত থকা বুটামটোত এবাৰ ক্লিক কৰিব
ক্লিক কৰাৰ পাছত ইয়াতে এটা ব্লুটুথ অপশ্যন আছে ব্লুটুথটো অন হৈ আছে অন কৰাৰ পিছত ইয়াতে ব্লুটুথত যেটো সেটিংস আছে গো টু সেটিংস তাত যাব তাত যোৱাৰ পাছতে আপুনি প্ৰথমতে ফোনটো আপোনাৰ ব্লুটুথটো অন কৰি ল'ব মই ব্লুটুথটো অন কৰি দিছো তাৰপিছত ইয়াত গৈ আপোনালোকে সেইটো কানেক্ট কৰিব তো পেয়াৰ্ড হৈ গৈছে এতিয়া এইটো কানেক্ট কৰি দিছো এতিয়া মই আপোনালোকক আকৌ ফোনটো কৰি দেখাই দিছো এবাৰ এইটো চাওক আপোনালোকৰ ইয়াত ফোন আহিছে এইটো নাম্বাৰৰ পৰা গতিকে ইয়াত এটা মেছেজ আহিছে আৰু মোৰ ফোনৰ স্ক্ৰীনখন এখন আপোনালোকে ইয়াত একচেপ্টত ক্লিক কৰিলে এইটো ৰিচিভ কৰিব পাৰিব মই কাটি দিছো এনেদৰে আপোনালোকে ফোন বিলাক ইয়াৰ পৰা ৰিচিভ কৰিব পাৰিব আৰু আপোনালোকে ইয়াত ফোন কণ্টেক্ট নাম্বাৰ বিলাক ইয়াত ছেভ কৰি ৰাখিব পাৰে ফোনৰ পৰা ডাইৰেক্ট ইয়াত ট্ৰেন্সফাৰো কৰিব পাৰে তেতিয়া ইয়াৰ কম্পিউটাৰৰ পৰা আপোনালোকে ফোনো কৰিব পাৰিব বা ইয়াত ডায়ালাৰত গৈ নাম্বাৰসমূহ ক্লিক কৰি আপোনালোকে ফোন কৰিব পাৰিব ইয়াত মেছেজ আপোনালোকৰ ফোনত যদি কিবা মেছেজ আহে তেতিয়াহ'লে ইয়াত আপোনালোকৰ নটিফিকেশ্যনসমূহ দেখাই দিব ইয়াত পিন এপ টাস্কবাৰত আপুনি এইটো যদি ছেভ কৰি মানে পিন কৰি ৰাখিব বিচাৰে তেতিয়াহ'লে ইয়াত ক্লিক কৰিলে হ'ল আৰু ইয়াত গৈ সেটিংছত আপোনালোকে আপোনালোকৰ ফিচাৰ্ছসমূহ বা আপোনালোকৰ যিকোনো প্ৰয়োজনীয় সেইসমূহ অপশ্যন অন কৰি ৰাখিব পাৰে ইয়াত সকলো ধৰণৰ অপশ্যন আপোনালোকে পাব এইখিনি আপোনালোকে চালে বুজি পাব তেনেহ'লে আজিলৈ ভিডিঅ'টো ইমানেই থেংক ইউ